আমগুৰিৰ বীৰ পাংৰাও ক্ষেত্ৰত টাই আহোম যুৱ পৰিষদৰ সংবাদমেল ৰাজ্যসভাৰ সাংসদ পবিত্ৰ গগৈ মাৰ্ঘেৰিটালৈ 2023 বৰ্ষৰ বীৰ পাংৰাও বঁটা ঘোষণা মেডাম মেফি অনুষ্ঠানত অংশগ্ৰহণ কৰিব কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্যই টাইপাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মানসাও বিজয় ৰাজকোঁৱৰে সংবাদমেলত এই কথা ঘোষণা কৰে টাই আহোম যুৱ পৰিষদ আৰু অসম কুমকুন খাও ফুৰা লুং অসমৰ সহযোগত বীৰ পাংৰাও ক্ষেত্ৰ উন্নয়ন সমিতিৰ সহযোগত কেন্দ্ৰীয়ভাৱে মেডাম মেফি অনুষ্ঠানৰ আয়োজন কৰা হৈছে আমগুৰিৰ সমীপৰ লালিম চাপৰি বীৰ পাংৰাও ক্ষেত্ৰত অহা 27 জানুৱাৰীৰ পৰা 31 জানুৱাৰীলৈ 5 দিনীয়া কাৰ্যসূচীৰে কেন্দ্ৰীয়ভাৱে মেডাম মেফি অনুষ্ঠানৰ আয়োজন কৰিছে ব্যুৰো ৰিপৰ্ট বাৰ্তায়নী টাই আহোম যুৱ পৰিষদ অসম কেন্দ্ৰীয় সমিতি লগতে ফুৰালু সংঘ আৰু লগতে আমাৰ বীৰ পাংৰাও যিখন ক্ষেত্ৰ উন্নয়ন সমিতি এই সমিতিৰ উদ্যোগত 5 দিনীয়াকৈ আমগুৰিৰ বীৰ পাংৰাও ক্ষেত্ৰত কেন্দ্ৰীয় মেডাম এফি আৰু বীৰ পাংৰাও বঁটা প্ৰদান অনুষ্ঠান কৰিবলৈ আয়োজন কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু 27 তাৰিখৰ পৰা 31 তাৰিখলৈ প্ৰায় 5 দিনীয়া কাৰ্যসূচী চলি থাকিব সামৰণি অনুষ্ঠান মেডাম এফি যিটো কাৰ্যসূচী আৰু আমি বিশেষকৈ 29 তাৰিখ যিটো জানুৱাৰী 29 তাৰিখৰ জানুৱাৰীত আমাৰ বঁটা প্ৰদান অনুষ্ঠানটো আছে আৰু এই বঁটা প্ৰদান অনুষ্ঠানটোৱে আমাৰ মাননীয় সাংসদ ৰাজ্যসভাৰ যি মানসাও পবিত্ৰ গগৈ আচলতে মাৰ্ঘেৰিটা আৰু লগতে তেওঁ বিশিষ্ট সাংস্কৃতিক কৰ্মী সকলোৱে পৰিচিত আৰু লগতে তেওঁ মুখ্যমন্ত্ৰীৰ বিশেষ সচিবৰ দায়িত্বত আছে আৰু তেখেতক আমি বীৰ পাংৰাও এইবাৰ 2023 বৰ্ষৰ বাবে বঁটা প্ৰদান কাৰ্যসূচীত তেওঁক আমি এবাৰ আমন্ত্ৰণ জনাইছোঁ বঁটা গ্ৰহণ কৰিবৰ কাৰণে